বর্তমান মই আহি পালো ব্রহ্মপুত্র চাপৰিত। তো এতিয়া ব্রহ্মপুত্র চাপৰিত আছো, দেখা পাব পাৰে মোৰ লেফট সাইডে আছে ব্রহ্মপুত্রখন। তো এফালে অলপমান পানি আছে, তো এনে ব্রহ্মপুত্রৰ মাজত চাওক গোটে শুকাই আছে। হেল্ল' ফ্রেন্ডস, কি খবর? আশা করো সকলোরে ভালেই। মই ত্রিনয়ন, মোৰ ইউটিউব চেনেল হেশটেগ রাইট মিনালৈ সকলোকে স্বাগতম জনাই তো মর্নিং মর্নিং আরম্ভ করলো ব্রহ্মপুত্রৰ পাৰৰ পৰা এটা ফ্রেশ ভিডিও। তো বর্তমান আছো মই ব্রহ্মপুত্রৰ চাপৰিত আছো। তো কোনো প্লেন নাছিলে ফুৰিবলৈ অহা, তাৰপৰা লগৰকেইটাই ক'লে অকণ ফুৰি আহোঁ বোলা। তো সেইটো কাৰণে ফুৰিব ওলাই আহিলোঁ বুঢ়া চাপৰিৰ ফালে। তো বুঢ়া চাপৰিৰ ফালে চাব পাৰি এখন ব্রহ্মপুত্র, গোটেই ব্রহ্মপুত্র শুকাই আছে, পানি চানি একো নাই। তো এতিয়া আমি আহি আছো বর্তমান বিলাহী খেতির মাজে মাজে। সো এইফালে চাব পাৰে বিলাহী খেতি পুরা করে থাকা আছে মানুহে। তো খেতির মাজে মাজে বাইক আনিব নোৱাৰি ন, সেইটো কাৰণে খোজকাঢ়ি খোজকাঢ়ি আহি আছো। তো গৈ আছো এতিয়া ব্রহ্মপুত্রর মাজত যাম, মানে পুরা মাজত গৈ ফটো চটো উঠিম। তো ভিডিওটো কন্টিনিউ করে গৈ থাকলে গম পাব কি কি এনজয় করো, লগত গিটার সিটার সব লৈ আহিছো। সো এইফালে চাব পাৰে লগৰকেইটা গ'ল নামি, তললৈ এতিয়া পানি পাৰ হৈ যাব। এই এক মিনিট জুম কৰি দেখাই আছো। সো চাব পাৰে ইয়া ইহঁত নামি গ'ল। তো এতিয়া মই যাব লাগিব নামি, তললৈ গৈ আছো একদম পুৰা মাজত যামগে। আমি গোটেইকেইটাকে দেখাই দিছোঁ আমাৰ লগত কোন কোন আহিছে চাওক। এইটো বিশাল, এফালে আছে শুভম। তো গোটেইকেইটাকে এবাৰ এবাৰ দেখাই দিলোঁ, চিনিটো পায়ে সকলোৱে। এই পুৰা গীটাৰ চিটাৰ লৈ আহিছে, মানে আজি অলপ প্ৰগ্ৰেম হ'ব সৰু সুৰাকে লোকেল বিটছৰ মাজত। এতিয়া আমাৰ আছে বৰ্তমান ব্ৰহ্মপুত্ৰৰ মাজত সৰু সুৰাকে প্ৰগ্ৰেম আছে, তো সেইটো কাৰণে গীটাৰ চিটাৰ চব লৈ আহিছোঁ। ইয়াত চাব পাৰে মাছ আছে, হাতত আছে আমাৰ খৰম কিজোৰ গোটেইকেইটাৰে, কাৰণ পানী আছে যিহেতু ন। গৈ থাকোচোন, চাই থাকক ভিডিঅ'টো শেষলৈকে মজাকে। আজি এনেও বাৰু মটৰ ব্লগিং কৰিব নাপালোঁ, যেতিয়া ব্লগিঙে কৰোঁ। হয়নে? বোলা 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 বোলা। তো এই মাজত বোলে আছে এটা ধুনীয়া জেগা আছে বোলে, তাতে বোলে মাছে বোলে ভৰি খাই থাকে। তো বোলকচোন ভৰিকেইখন পাতি দিওঁগৈ, কেনেকৈ খাই চাওঁ। চাব পাৰে চবফালে বালি বালি হোৱাই ধুৱাই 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 আছে। এইফালে চাওক, এইখন একচুৱেলি গোটেইখন ব্ৰহ্মপুত্ৰ হয়, কিন্তু ব্ৰহ্মপুত্ৰ হ'লে কি হ'ব, গোটেইখন মানে শুকাই গ'ল, একো নাই। বতাহে খৰালে চুপহি, কাজলি জপা দুচকুৰ পতাত, ধেমালি চলেৰে কৰেনো টিপচি, নিচুকনি গীজু। এতিয়া যিহেতু বালিত আছো অলপ, তো অলপমান দৌৰি লওঁ, বালিত আছো যেতিয়া দৌৰিব পাৰোঁ নে নোৱাৰোঁ চাওঁ। অ' এতিয়া গৈ আছোঁ ব্ৰহ্মপুত্ৰৰ মাজত, চাই গৈ থাকক ভিডিঅ'টো মজা মজাকৈ। সেইফালে মানে অলপমান পানী আছে, তো পানীফালে যাম, চাই যাওক ভিডিঅ'টো। কৰি কৰি আহোঁতে এৰি থৈ গ'লোঁ মোৰ খৰমযোৰ, তো আকৌ উভতি আহিব লগা হৈছে। এই দেখা পাইছে কিমান ৰ'দ পৰি আছে, তো খৰমযোৰ নিবৰ কাৰণে আকৌ উভতি আহিব লগা হৈ গ'ল। তো ফ্ৰেণ্ডছ, বৰ্তমান আছোঁ এতিয়া ব্ৰহ্মপুত্ৰৰ পূৰা মাজত। তো চাব পাৰে গোটেই ব্ৰহ্মপুত্ৰ শুকাই আছে, অলপমানো পানী নাই। তো গৈ আছোঁ এতিয়া আৰু মাজত, তো চাওঁ পানী পাওঁ নেকি আগত। ইয়াতে কিবাকিবি মানে আপোনাৰ গীটাৰ চিটাৰ লৈ আহিছোঁ, অকণমান গান চান গাম, কিবাকিবি কৰিম। তো ভিডিঅ'টো শেষলৈকে চালে গম পাব, চাই থাকক। এয়া গীটাৰ চাব পাৰে, এতিয়া গীটাৰৰ প্ৰগ্ৰেম কৰিব, এতিয়া গান গাম আমি। মন হীৰা দৈ চাইকেল নহয় টিলিঙা গাম। তো এইফালে বজাব গীটাৰ, চাব পাৰে এইফালে পূৰা ৰেডি ফটো চটো উঠিবৰ কাৰণে। শুভমে উঠাইছে ফটো, বিশালে উঠিছে ফটো। হাতত গীটাৰ, তো গীটাৰখন যেতিয়া হাতত আছে, তো অকণমান নবজালে কেনেকৈ হ'ব নে কি কয়, তো অলপমান বজাই দিওঁ। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, মজা মজাকৈ গীটাৰ বজাম, গান গাম, চব কৰিম আজি। চ' ফ্ৰেণ্ডছ, বৰ্তমান এতিয়া আহি আছোঁ পানীৰ সন্ধানত। তো যিহেতু মৰুভূমিৰ মাজত আছোঁ, একচুৱেলি মৰুভূমি নহয় কিন্তু মৰুভূমি সদৃশে হয় ন, ব্ৰহ্মপুত্ৰৰ মাজত আছোঁ। তো পানী গোটেই শুকাই আছে, তো অকণমান মানে হাত ভৰি ধুম, গৰম লাগিছে। তো পানীৰ কাৰণে আহি আছোঁ অলপ দূৰত, অলপমান পানী দেখিছোঁ।
তো চাই থাক গিটাৰৰ বেগ চেগ তাতে পেলালো কিন্তু গিটাৰখনটো এৰি থৈ যাব নোৱাৰি ন তো সেইটো কাৰণে গিটাৰখন লগত লৈছোঁ আৰু আহি আছোঁ পানীৰ সন্ধানত তো চাই থাকক ভিডিঅ'টো মজা কৰি চ' ফ্ৰেণ্ডছ ইয়াতে আহি পেলাই মানে বহুত ধেমালি কৰিলোঁ ব্ৰহ্মপুত্ৰৰ মাজত তো এতিয়া যাব ওলাইছোঁ ঘৰত তো পিঠিত ল'লোঁ বেগ হাতত ল'লোঁ খৰম আৰু গৈ আছোঁ এতিয়া ব্ৰহ্মপুত্ৰৰ মাজৰ পৰা পাৰলৈ তো চব বালি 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 কেৱল বালি আৰু এই বালিৰ মাজে মাজে আহি আছোঁ আমি আৰু মোৰ লগৰকেইটা গৈ আছে আগে আগে মই গৈ আছোঁ পাছে পাছে কাৰণ বনাই গৈ আছোঁ ভিডিঅ' লাগি আছে ভাগৰ তো যদিহে মোৰ চেনেলটো আজিলৈকে চোৱা নাই চাব যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব সকলোবোৰ কৰি দিব খিলা পাত পরে নে মনতে তোমারো হেসু কি দুহাতেরে লিখিছিলা তাত ঠিকনা খুর কবিতা।